হয়নে? সকলোৱে বিচাৰেনে? সকলোৱে বিচাৰিছে ছাৰ। এটা সুন্দৰ হাত চাপৰি। দিল্লীটো এবাৰ আমি গাইছিলোঁ একেলগে, আৰু এটা অনুষ্ঠানত আমি একেলগে গাইছিলোঁ, মোৰ সৌভাগ্য। দেখাও নহয়গে গাওঁ ছাৰ, এটা সুন্দৰ হাত চাপৰি দিলে ভাল পাম সকলোৱে। পুনৰবাৰ সকলোলৈকে ধন্যবাদ জনাইছোঁ, আৰু শেষত আপোনালোকৰ মাজৰ পৰা আশীৰ্বাদ বিচাৰি, আপোনালোকৰ এই সহযোগ মৰম আশীৰ্বাদ আমাৰ লগত যেন সদায় থাকে তাৰে কামনা কৰি এই বিহুগীতেৰে আজিৰ অনুষ্ঠান আমি সামৰিম। আৰু ছাৰক বহুত বহুত ধন্যবাদ জনাইছোঁ, আমাৰ মিউজিচিয়ানসকলক বহুত বহুত ধন্যবাদ। দেখো নই এই বনৰো জাজি নই এই বনৰো, দেখো নই এই বনৰো জাজি নই এই বনৰো, এৰিব নোৱাৰো জাজি নোৱাৰো।